আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰৰ পিছত এইবাৰ ডিব্ৰুগড় দূৰদৰ্শন কেন্দ্ৰক ৰক্ষা কৰাৰ দাবীত ৰাইজে কপালে ৰাজপথ। 1993 চনত স্থাপন কৰা ডিব্ৰুগড় দূৰদৰ্শন কেন্দ্ৰক ইতিমধ্যে প্ৰচাৰ ভাৰতীয়ে ৰিলে কেন্দ্ৰলৈ পৰিৱৰ্তিত কৰি স্বাধীনতা খৰ্ব কৰিলে। দূৰদৰ্শন কেন্দ্ৰটোক পুনৰুজ্জীৱিত কৰি তোলাৰ দাবীত আজি শিল্পী, সাংবাদিকসহ বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিয়ে চকীডিঙি চাৰিআলিৰ পৰা মান কটা পথেৰে সমদল উলিয়াই ঘেৰাও কৰে কেন্দ্ৰটোৰ কাৰ্যালয়। প্ৰতিবাদকাৰীসকলে বহু সময় ধৰি ডিব্ৰুগড় দূৰদৰ্শন কেন্দ্ৰটোৰ সন্মুখত ধৰ্ণা দি বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বাসগৃহৰ পৰা মাত্ৰ 600-700 মিটাৰ দূৰত্বত থকা ডিব্ৰুগড় দূৰদৰ্শন কেন্দ্ৰক পুনৰ উজ্জীৱিত কৰি নুতুলিলে অনাগত দিনত তীব্ৰ আন্দোলন গঢ়ি তোলা হ'ব বুলিও হুংকাৰ দিয়ে অসম জাতীয়তাবাদী যুৱ পৰিষদৰ সাধাৰণ সম্পাদক উদয়ন কুমাৰ গগৈয়ে। নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এষাৰ কথা জনা উচিত যে কোনোবাই আঙুলিকেইটাই নচোৱালে অসমৰ জনগণে আঙুলি নচুনয় নেনাচে, আঙুলি নচুনত নেনাচে। Somebody will snap their fingers and will have to dance with their tune। এই কথা অসমৰ জনগণে কেতিয়াও নিবিচাৰে আৰু মানি নলয়। আমি সেইকাৰণে ক'ব বিচাৰিছোঁ, আমি বৌ ডাউন কৰি থাকিব বিচৰা নাই। অসমৰ যিখিনি সম্পদ, সেই সম্পদখিনি আমাৰ প্ৰাপ্য, আমাৰ অধিকাৰ। সেইকাৰণে তেওঁলোকে বৰাক, ব্ৰহ্মপুত্ৰ, পাহাৰ, ভৈয়াম শ্লোগান দি থাকিলে নহ'ব। তেওঁলোকে জাতি মাটি ভেটি ৰক্ষা কৰা কথা কৈ থাকিলে নহ'ব। যদি তেওঁলোকে জাতি মাটি ভেটি সঁচা অৰ্থত ৰক্ষা কৰিব লাগে, তেন্তে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক এষাৰ কথা কওঁ, অনুৰোধ জনাব বিচাৰিম, এই 500 মিটাৰ দূৰত্বত থকা দূৰদৰ্শন কেন্দ্ৰটো জীয়াই ৰখাৰ চেষ্টা কৰক। তেওঁলোকে কেৱল শ্লোগান দি থাকিলে নহ'ব। তেওঁলোকক এষাৰ কথা কৈ দিব বিচাৰিছোঁ যে তেওঁলোকে 5 বছৰৰ খেতি কৰিব বিচাৰিলে, এই 5 বছৰৰ খেতি অসমৰ জনগণে কৰিব দিলে, কিন্তু এই 5 বছৰৰ খেতিত তেওঁলোকে ফচল ভাল নেপালে। সেইকাৰণে অনাগত দিনবোৰত তেওঁলোকে সংযম নহ'লে তেওঁলোকক যে এই তেওঁলোকৰ বিজেপি চৰকাৰখন ইতিমধ্যে অসমৰ জনগণে বিদায় দিব, তাৰ বাবে আমি প্ৰস্তুত হৈ আছোঁ। আৰু শেষবাৰৰ বাবে তেওঁলোকক সকীয়াই ক'ব বিচাৰিছোঁ, দূৰদৰ্শন কেন্দ্ৰ ডিব্ৰুগড়ৰ পৰা কোনো পৰ্যায়ে বন্ধ কৰা নহ'ব আৰু বন্ধ কৰিব আমি নিদিওঁ। আৰু যদি তেওঁলোকে এনেকুৱা দাবী উত্থাপন কৰে বা এনেকুৱা কৰ্ম কৰিব যায়, তেন্তে আমি ইয়াৰ বিৰুদ্ধে এলানি কাৰ্যসূচী গ্ৰহণ কৰিবলৈ অসম জাতীয়তাবাদী যুৱ পৰিষদ আৰু বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনসমূহ আৰু ডিব্ৰুগড়বাসী ৰাইজে একেলগে অনাগত দিনবোৰত আন্দোলন গ্ৰহণ কৰিবলৈ বাধ্য হ'ম বুলি স্পষ্টভাৱে সকীয়াই দিলোঁ। আৰু এইদৰে আজি শতাধিক প্ৰতিবাদকাৰীয়ে প্ৰতিবাদৰ জৰিয়তে পুনৰ ডিব্ৰুগড় দূৰদৰ্শন কেন্দ্ৰ জীৱিত কৰিবলৈ দাবী উত্থাপন কৰে। ৰাজৰ কথা, আমাৰ ডিব্ৰুগড় দূৰদৰ্শনটো আজি 1992 অপেনিং কৰিছে আৰু এই দূৰদৰ্শনত মই অপেনিঙত গাৰা ছাৰৰ অনুৰোধত মই 3টা নাচ দিছিলোঁ। আজি ইয়াতে কিমান নতুন নতুন যুৱকে উঠি নিজৰ প্ৰদৰ্শন কৰিছিলে, আজি সেইটোকে বন্ধ কৰিব বিচাৰিছে। মই অকলে চৰকাৰক দুখ নিদিওঁ, ইয়াত দুখ আছে, ইয়াৰ কৰ্মকৰ্তাকেইটাকৰো বহুত দুখ আছে। ইয়াত কিছুমান দুষ্কৃতি সোমাই আজি দূৰদৰ্শনৰ কোনো প্ৰডাকশ্যন নদিয়াৰ কাৰণে আজি চৰকাৰৰ খং উঠিছে। সেইকাৰণে মই ভাবোঁ যে চবে মিলি প্ৰীতি এই দূৰদৰ্শনখন ৰখাই দিয়ক। খুব দুখ লাগিছে, আমাৰ উজনি অসমৰ, প্ৰাণ কেন্দ্ৰস্বৰূপ আমাৰ ডিব্ৰুগড় দূৰদৰ্শন কেন্দ্ৰ আজি যিবিলাক আমাৰ স্থানীয় অনুষ্ঠান, সেই অনুষ্ঠানবোৰ বন্ধ কৰি দিয়া হৈছে আৰু ইয়াৰ পৰা যিটো স্থানীয় সমপ্ৰচাৰ ইয়াত বন্ধ কৰি দিয়া হৈছে। পুনৰ ডিব্ৰুগড় দূৰদৰ্শন কেন্দ্ৰ কাৰ্যক্ষম কৰক আৰু আমি তাকে বিচাৰোঁ যাতে এই আমাৰ কেন্দ্ৰীয় চৰকাৰৰ ওচৰত আমাৰ এই বিশেষভাৱে অনুৰোধ যে আমাৰ ডিব্ৰুগড় দূৰদৰ্শন কেন্দ্ৰক ৰক্ষা কৰক। নিশ্চয় খুবেই প্ৰয়োজন আৰু আমি কেতিয়াও এনেকুৱা এটা অনুষ্ঠান আমি কেতিয়াও বন্ধ হ'ব দিব কোনো পধ্যেই নোৱাৰোঁ। ডিব্ৰুগড়ৰ পৰা ইফতিখাৰ ৰিপৰ্ট, বিএনএছ নিউজ।